নমস্কাৰ মই ৰশ্মিকৰাই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ স্বাগতম জনাইছোঁ আজি ভিডিঅ'টোত আপোনালোকে কি থাকিব সেইখিনি কথা গমেই পাইছে অলৰেডি মই থান্ডিল আৰু টাইডোলত দি দিছোঁ আৰু যদি ভাবিছে যে এই ভিডিঅ'টো মই অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ প্ৰস্তুত কৰিছোঁ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আপোনালোকে স্কিপ কৰিব পাৰে ঘটনাটো ঘটিছিলে যোৱা ছাব্বিছ ছেপ্টেম্বৰৰ ৰাতি সাতটা পয়ত্ৰিছ চল্লিছ মানত আৰু ভিডিঅ'টো মই এই কাৰণতে প্ৰস্তুত কৰিলোঁ যিহেতু আমি যেতিয়া হস্পিটেল পাইছিলোঁ তেতিয়া সাংঘাতিক ধৰণে এটা মীৰাকল হৈছিলে এইটো বয়সৰ ল'ৰা ছোৱালীয়ে কেতিয়াও পথালি কোলাত নাথাকে কাৰণ সিহঁতি দৌৰিব পৰা হৈছে খোজকাঢ়িব পৰা হৈছে কিন্তু আমাৰ চেংডাঙক চাওকচোন একদম ঘৰত পিন্ধা কাপোৰ কানিৰে মাকৰ কোচত পথালি কোলাত এনেকৈ আহিছে আৰু হস্পিটেলৰ বিচনাত আমি এনেকৈ বহুৱাই দিছোঁ নাই ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক এটা কথাই অনুৰোধ জনাম যে ভিডিঅ'টো ভিউজ পাবৰ কাৰণে বা সৰু ছোৱালীজনী হস্পিটেলত থাকোঁতেও ভিডিঅ' কৰিবলৈ নেৰিলে এনেধৰণৰ মন্তব্য যাতে নিদিয়ে কাৰণ ভিডিঅ'টো আমি ঘৰৰ পৰা কৰা নাই যেতিয়া চেংনাঙৰ এটা মীৰাক হ'ল যেতিয়া চেংনাঙে ভাল পাই গ'ল তাৰ পাছত এই কথাখিনি আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ যাতে আপোনালোকৰো যদি বিপদ বিঘিনি হয় তেতিয়া যদি আপোনালোকেও এই মাধ্যমটোৰ দ্বাৰা উপকৃত হ'ব পাৰে বা সুস্থ হ'ব পাৰে তাৰ কাৰণেহে ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আৰু চাওকচোন কিমান ধুনীয়াকৈ সকলোকে ৰেচপন্স দিছে কিমান ধুনীয়াকে নাৰ্ছ বিলাকৰ লগত কথা পাতিছে আৰু এই অকণমানি ভণ্টিজনীক তাই বোলে গৈছে নেকি মনত পৰিছে ৰাস্তাত কৈ আহিছে দদৌ দাইদাইছে মনুহতৰ ৰুমটোত মই আছিলোঁৱেই আৰু সেইখিনি সময়তে মনুৰ লগত চেংনাঙে ইমান জঁপিয়াই জঁপিয়াই খেলিছে হাঁহিছে ফূৰ্তি কৰিছে মুনুৱে দাঙিছিলে দাঙোতে যিহেতু শিশুৰ হাতবিলাক খুব কোমল হঠাতে হাতত ইমান বেছিকৈ দুখ পাই গ'ল যে কেনেকৈ দুখ পালে মানে একো ধৰিবই নোৱাৰিলোঁ ইমান জোৰকৈ কান্দিলে কি কৰোঁ ক'লে যাওঁ তেনেকুৱা লাগি গ'লগৈ আৰু এতিয়াই দিছে এক্স ৰে কৰিবৰ কাৰণে ইমান কান্দিছে আজিকালি প্ৰথমতে মোক সোমাবলৈ দিয়া নাছিলে যদি চেং ডাঙৰ কান্দন সহ্য কৰিব নোৱাৰি মই দৰ্জা ঠেলি সোমাই গ'লোঁ পিছত দেখিছোঁ যিখন হাতত তাই দুখ পাইছিলে সেই হাতখনকে তেওঁলোকে ইফাল সিফালকৈ বেছিকৈ লৰাই দিলে তাই আকৌ দুখ পাই গ'ল সেইকাৰণে ইমান বেছি চিঞৰি চিঞৰি কান্দিলে এ এটা ছাইডত এক্স ৰে কৰিব পৰা হ'ল আৰু ইটো চাইড এক্স ৰে কৰিবলৈ নিদি মই বাহিৰলৈ উলিয়াই লৈ গুচি আহিলোঁ মা যাব মই ইয়াত আছোঁ মা আছে আমি গৈ আছোঁ দেই শুন সাংঘাতিক ভয় খালোঁ ক'বলৈ বাকী নাই আপোনালোকক কি বুলি ক'ম আৰু গোটেই কথাখিনি মই ভিডিঅ'ৰ যোগেদি জনাম ভালকৈ ঘৰলৈ গৈ লওঁ দুখ পোৱাৰ পিছৰ সময়খিনিৰ কথা মই এতিয়া আপোনালোকক কৈ আছোঁ যেতিয়া আমি হস্পিতেললৈ বুলি চেংনাঙক লৈ গৈ আছোঁ সঁচা কথা কৈছোঁ মোৰ নিজৰে মানে লেট্ৰিন কৰোঁ নে পেচাব কৰোঁ নে পায়খানা কৰোঁ নে এনেকুৱা নিচিনা লাগি গ'লগৈ মানে কোনটো মানে হঠাতে মনলৈ আহিলে অ মা তোমাৰ হেৰি ৰেয়কি আৰু লামাফেৰা দিয়া এনেকুৱাতো কোনোবা চিনাকি আছিলে আছে নেকি সেই সময়ত কাৰো নাম মনলৈ অহা নাই বুজিছেনে মই মানে এনেকৈ মনত মনে মনে মনত পেলাইছোঁ হে প্ৰভু মোৰ মনলৈ আনি দিয়া কোনোবা আছিলে নেকি পটককৈ মনত পৰিছে যে তিনিচুকীয়াত ৰীতামণি বুলি মোৰ ভণ্টী এজনী আছে খুব মৰমৰ ভণ্টী তাই তাইলৈ মই ফোন কৰিলোঁ মই তাইক ফেচবুকতে বহুত দিনৰ পৰা পাই আছোঁ তাই লামাফেৰা ৰেইকি এইবিলাকৰ তাই শিকি আছিলে কিন্তু এতিয়া তাই বৰ্তমান মাষ্টাৰ হ'ল আৰু লগে লগে তাইক ফোন কৰি পেলাই কথাখিনি অৱগত কৰিছোঁ ক'ত দুখ পাইছে কিন্তু কোৱা নাই মই দেই বা আপুনি তাইৰ ফটো এখন দিয়কচোন এনেকৈ ক'লে মই এতিয়া ধ্যানতে বহি আছোঁ এনেকৈ ক'লে তাৰপিছতে মই মানে কি কৰিলোঁ লগে লগে ফটো এটা মই তাইলৈ চেণ্ড কৰিলোঁ তাই অলপ পিছতে মেছেজ কৰিছে যে এই গাঁঠিটোত তাই দুখ পাইছে মই বিশ্বাস কৰক আপোনালোকে মই কেতিয়াও কোৱাই নাছিলোঁ যে এই গাঁঠিটোত দুখ পাইছে কিন্তু তাই ধ্যানত বহি গম পাই গৈছে যে সেই গাঁঠিটোত দুখ পাইছে আনকি মই হাতত এনেকৈ দুখ পাইছে সেই কথাটো ইমানকৈ কোৱা নাছিলোঁ তাৰপিছত তাই কৈছে বা ভাল হ'ব আৰু আচৰিত ধৰণেৰে বিশ্বাস কৰক আপোনালোকে এক ঘণ্টা শিৱসাগৰলৈকে কান্দিছে কিন্তু মই যেতিয়া ফোন কৰিছোঁ তাই যেতিয়া ধ্যানত বহিছে লগে লগে চেংনেঙে এনেকৈ টোপনি আছে লগে লগে মানে তাৰপিছতে মই কৈছোঁ শুনটো আচৰিত দেখোন ইফালেই হাতখন ফুলিছে এনেকৈ ৰঙা পৰি গৈছে কি কৰোঁ মানে তাৰপাছতে তেনেকৈ মানে হেৰি হৈ আমি চুকাফালে গ'লোঁ মাজতে ক'ব থাকি গৈছে মই আকৌ চুকাফালে ফোন কৰিছিলোঁ যে আমি এনেকৈ তেনেকুৱা হৈছে আমি গ'লে পামনে তেতিয়া তাতে চুকাফাৰ পৰা ক'লে যে আমি চৌবিছ ঘণ্টা এইখন খোলা থাকে আপোনালোকে আহক আপোনালোকে যিটো সময়ত আহিলেও আপোনালোকে পাব তো আমি তালৈ গুচি গ'লোঁ তাৰপিছতে গৈ পেলাই তাতে আমি না মানে গাড়ীখন ৰখাইছোঁ চেংনাঙে মানে সাৰ পাইছে দেই অকণমান সময়হে টোপনি গ'ল বাৰু একদম শিৱসাগৰ সম্পূৰ্ণ টাউনত আমি পাৰ হৈ গ'লোঁ তেতিয়াহে মানে তোম এই গোটেই কথাখিনি কৈ থাকোঁতে এনেকুৱা লাগিছে যে মুহূৰ্ততে কিন্তু নহয় এক ঘণ্টা মানুহ এইখিনি কথা এক ঘণ্টা তাই কান্দিছে তাৰপিছতহে মানে মনলৈ আহি তাইলৈ ফোন কৰিছোঁ তাৰপিছতে যেতিয়া তেনেকুৱাখিনি হ'ল হোৱাৰ পাছত তাতে মানে দেখিছোঁ চেং নাঙে দেখোন কন্দা মেলা নাই মাত্ৰ হাতখন খালী এনেকৈ থৈছে দেই অ তুমি হাতখন লৰচৰ নকৰিবা দেই দেহা তুমি লৰচৰ নকৰিবা দেই তোমাক মায়ে ল'ব নহয় তুমি একো নকৰিবা দেই মান এনেকৈ গৈছোঁ ইমাৰজেঞ্চি ৱাৰ্ডত মানে সোমাইছোঁগৈ সেইডোখৰতো আৰু মানে মনুৱে পথালিগোলাকৈ লৈ গৈছে তাই সেই গৰম কাপোৰখনে যি মেলিয়াই পেলাই লৈ গ'লোঁ কাপোৰ কেইটামান নিলোঁ যদিও পিন্ধাবলৈ নহ'ল মানে মনুৱে ঘৰত যেনেকৈ পিন্ধি আছিলে তেনেকৈয়ে গ'ল তেনেকৈ গৈ আমি তাত পালোঁ তাতে নাৰ্ছ ডাক্তৰক ইমান সুন্দৰকৈ ৰেচপন্স দিছে আচৰিত ধৰণে ৰেকি তাই মোলৈ মেছেজ কৰি আছে যে বা ভাল হ'ব আপুনি একোৱেই চিন্তা নকৰে একে ফুলি থকা হাতখন লগে লগেই এনেকৈ জামুৰি আহিলে ডাক্তৰে মানে কৈছে যে আচৰিত কথা দেখোন মানে এইটোতো এইখিনিতেতো দুখ পাইছে ডাক্তৰে কোনে চাওঁতে কৈছে যে এইডোখতে দুখ পাওঁ হ'ব লাগিব আৰু তাই সেইখিনিত দুখ পাইছে বুলি কেনেকৈ জানিলে চাওকচোন ৰেকি মাষ্টাৰে যে তাইও কৈছে যে এইখিনিতে দুখ পাইছে আচৰিত কথা মানে একো কৰিব লগা নহ'ল আপোনালোকৰ আশীৰ্বাদ ইউনিভাৰ্চৰ আশীৰ্বাদ আৰু লগতে ৰেগীৰ আশীৰ্বাদত একোৱে কৰিব লগা নহ'ল ডাক্তৰে চালে আমি আহি ৰাতি ডেৰটা বজাত ঘৰ পালোহি উভতি আহি গতিকে এই জাৰ্ণিটোৰ কথা মই এই কাৰণতে আপোনালোকক অৱগত কৰিলোঁ যে এতিয়াও যদি কোনোবাই বিশ্বাস কৰা নাই আপোনালোকে ৰেগি শক্তি আপোনালোকৰ ওচৰে পাঁজৰে যদি চা চিনাকি কোনোবা আছে আপোনালোকে যিকোনো বিপদ আপদত কিন্তু ৰেগীৰ আপোনালোকে সহায় ল'ব পাৰে সাংঘাটিক ধৰণৰ এটা মাধ্যম হয় বিশ্ব ব্ৰহ্মাণ্ডৰ এটা এনেকুৱা এটা শক্তি যি ধ্যানৰ দ্বাৰা মানুহৰ ৰোগ নিৰাময় কৰিব পাৰে সন্তানহীনতাত ভুগি থকা মানুহক সন্তান উপহাৰ দিব পাৰে মানে ভাবিব নোৱাৰা দুৰাৰোগ্য অসুখত ভুগি থকা বহুত মানুহো দুৰাৰোগ্য অসুখৰ পৰা পৰিত্ৰাণ পাব পাৰে গতিকে মই কৈছোৱেই প্ৰথমতে যে যিসকলে বিশ্বাস নকৰে সেইসকলৰ কাৰণে ভিডিঅ'টো একেবাৰে নহয় যিসকলে বিশ্বাস কৰিছে তেওঁলোকে অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লগতে মই আজি এই ভিডিঅ'টোত মই ৰীতামণিৰ নাম্বাৰ দিয়া নাই মই তাইৰ ঠিকনাই দিয়া নাই কাৰণ আমাৰ সোনটোৱে কৈছে যে ইমান এটা ডাঙৰ বিপদৰ পৰা ৰক্ষা কৰা এই বাজনীক আমি লগ কৰিবলৈ যাম মানে খুব দুখ লাগি যায় কেতিয়াবা কিছুমান কথা আচলতে সাংঘাটিক ধৰণৰ মানে কিবা এটা আৱেগ এটা আহি যায় যে সঁচাকৈ কৈছোঁ পুনৰবাৰ ৰীতামণি তোমাক ধন্যবাদ আমি লগ কৰিবলৈ যাম আৰু সেইদিনাখনেই আপোনালোকক খুব সুন্দৰকৈ এটা ভিডিঅ' উপহাৰ দিম বুলি আজিৰ ভিডিঅ'টোতে আপোনালোকক প্ৰতিশ্ৰুতি দিলোঁ আৰু এইখিনিয়ে আছিলে কথা লগতে আপোনালোকে ভিডিঅ'টো কেতিয়াও নিগেটিভকৈ নল'ব পজিটিভভাৱে ল'ব মই কৈছোঁৱেই যে ভিডিঅ'টো ঘৰৰ পৰা আমি কৰা নাছিলোঁ যেতিয়া চেংনাঙে সেইখিনি ভাল পাইছিলে ভাল পাই যোৱাৰ পাছত মোৰ এনেকুৱা লাগিলে যে এই ভিডিঅ'খিনি কৰি ৰাখোচোন আপোনালোকলৈ পিছত আমি আগবঢ়াব পাৰিম সকলোকে পুনৰবাৰ শ্ৰদ্ধা জনাইছোঁ সেৱা জনাইছোঁ আজিলৈ বিদায় লৈছোঁ বাই বাই যিহেতু আমি আজি পাইছোঁ সেইকাৰণে কৈছোঁ যে কাৰোবাৰ যদি কিবা হয় অন্ততঃ ইয়ালৈ আহিলে আপোনালোকে চৌব্বিছ ঘণ্টাৰ ভিতৰত যিকোনো সময়তে ৰাতি আহিলেও আপোনালোকে ইয়াত ডাক্তৰ পাব ছোৱালী চাওক কিমান ধুনীয়াকৈ এতিয়া দেউতাকৰ লগত ইফালৰ পৰা সিফালে চাই ফুৰিছে ধুনীয়াকৈ খেলি আছে চবকে মাতিছে গতিকে তেনেকুৱা এটা শক্তিক আমি কেনেকৈ বিশ্বাস নকৰিম কওকচোন ঊৰ্জা শক্তি ৰেকিৰ শক্তি অপৰিসীম মই আগতো কৈছিলোঁ এবাৰ লামাফেৰাৰ কথা কৈছিলোঁ আজি মই কৈছোঁ ৰেকিৰ কথা অঁ কলিজা ক'ত সা হৈছিলে দেহা অঁ ইয়াত সা হৈছিলে চাওক তাই কেনেকৈ দেখুৱাব জনা হৈছে ইয়াতে হা হৈছিলে এতিয়া ভাল হৈ গ'ল ন মোৰ দেহাজনী ভাল হৈ যাব এনেই নলোৱাবা নলোৱাবা মা ইয়াত থৈ দিয়া মা হাতত থৈ দিয়া মেচিনটো মেচিনটো লৈ গ'ল আকৌ কোনোবা পেচেণ্ট আহিছে আৰু লগে লগে হুইল চেয়াৰখন আনি তেওঁলোকে নিবলৈ আহিছে চাওক ইমান তৎকালীন সেৱা খুন খৈন দেউতা গাড়ী এই খন ইমান গাড়ীৰ মাজত চিনি পাইছে দেউতা গাড়ীখন চেং ডাঙক বেলেগে একো কাপোৰ পিন্ধাবলৈকে নহ'ল ফ্ৰক কেইটামান লৈ আহিছিলোঁ হাতখন দাঙিলে দুখ পাব বুলি ফ্ৰকটোও পিন্ধোৱা নহ'ল এই বিজ্ঞানৰ যুগত চিকিৎসা সেৱাক অবিশ্বাস কৰা প্ৰশ্নই নুঠে নিত্য নিত্য নতুন নতুন যন্ত্ৰ পাতিৰে চিকিৎসা সেৱা আগবাঢ়িছে চিকিৎসকসকলে গতিকে আমিও ক'ম যে আপোনালোকৰ যদি কিবা এটা হয় তেতিয়াহ'লে আপোনালোকে প্ৰথম ডাক্তৰৰ ওচৰলৈকে যাওক কিন্তু ডাক্তৰৰ ওচৰত গৈ পোৱা নাই তেতিয়া কি কৰিব সেই সময়টোত এটা অস্বস্তি লাগিছে সাংঘাটিক ধৰণৰ বিষ অনুভৱ কৰিছে তেতিয়া কি কৰিব সেই সময়টোত ভুক্তভোগীয়েহে জানে তেতিয়াই বিভিন্ন ধৰণৰ উপায় অৱলম্বন কৰিব লগা হয় আৰু আমিও তেনেকৈ চিনাকি হৈছিলোঁ ৰেইকী লামাফেৰাৰ লগত ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আৰু যিসকলে পজিটিভকৈ ল'লে কথাখিনি সেই সকলোকে আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাই শুভৰাত্ৰি জনাইছোঁ আৰু দেখিছে আপোনালোকে চেংনাং সম্পূৰ্ণ সুস্থ এতিয়া আৰু আমি এতিয়া যাবলৈ লৈছোঁ ঘৰত